24 ৰ নিৰ্বাচনত অগপই কেইখন আখনত প্ৰতিত্বৰ সুযোগ পাব অগপক আখন ভাগ ভাতুৱাৰাক লৈ মিত্ৰজোঁটত শীতল যুদ্ধ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই এজিপি আৰু ইভিপিএলক এখন এখনকৈ আখন দিয়াৰ কথা কোৱাৰ পিছতেই লেথা লাগিছে মিত্ৰজোঁটত খঙৰ বহিঃপ্ৰকাশ ঘটাই বিধায়ক তথা অগপৰ জ্যেষ্ঠ নেতা ৰমেন্দ্ৰ নাৰায়ণ কলিতাই দাবী তুলিছে গুৱাহাটী দৰং তেজপুৰ যোৰহাট কাজিৰঙা বৰপেটাৰ ভিতৰত অতি কমেও জয়ৰ সম্ভাৱনা থকা চাৰিখন আখন লাগিবই হেনো অগপক কথা হৈছে যে এখন আসন আমি কেতিয়াও মানে এখন আসনত আমি সন্তুষ্ট নহয় আমি চাৰিখন আসনৰ কথা কৈছোঁ বিগ ব্ৰাদাৰ হিচাপে চাৰিখন আসন দিয়া ভাল কাৰণ জয়ী নোহোৱা চিট আমি নলওঁ মিত্ৰজোঁটৰ এই শীতল যুদ্ধ দেখি জলাজুইত ঘিউ ঢালিবলৈ বিৰোধী ঐক্যৰ ফালৰ পৰা তৃণমূলৰ ৰিপুণ বৰাই মাৰিছে শৰ মাত্ৰ এখন আসনতে শান্ত থাকিব লাগিব হেনো অগপ বিৰোধ কৰিব পৰা অগপৰ ক্ষমতা নাই অগপই কোনো কথা এচাৰ্ট কৰিব নোৱাৰে সকলো সৰ্বস্ব অগপই ত্যাগ কৰি দিছে এতিয়া এইটো হৈছে এটা বুজাবুজি এখন পালেই তেওঁলোকৰ কাৰণে বহুত ইফালে লেকাম নোহোৱা কথা সৰি পৰাৰ পিছতেই দাঁত কামুৰিবলৈ বাধ্য হৈছে ভৱেশ কলিতা ভৱেশ কলিতাৰ দাবী গোটেই কথাবোৰৰ হেনো ভুল ব্যাখ্যা হৈছে আচলতে অগপক এখন আসনত প্ৰাৰ্থিত্ব নহয় এখন আসনত যুঁজাই অনাৰ কথাহে কৈছিল হেনো তেওঁ অগপক এখন আসন দিয়াৰ কথা কোৱা নাই এইটো মিছ ইণ্টাৰপ্ৰিটেশ্যন কৰিছে আমি কৈছোঁ যে অসম গণ পৰিষদৰ এখন আমি জিতাবই লাগিব যে ভাৰতীয় জনতা পাৰ্টি আটমষ্ট আমি ট্ৰাই কৰিম অসম গণ পৰিষদৰ যে প্ৰতিনিধি আমি লোকসভালৈ পঠিয়াব পাৰোঁ ৰাজনীতি হয় এয়া আজি কোৱা কথাৰ কাইলৈ ওলাই বেলেগ অৰ্থ আগলৈ কি হয় চাইজৰ বাহিৰে গত্যন্তৰ নাই উৎপল হালৈ বলেন ভট্টাচাৰ্য আৰু বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট